আটা ময়দাৰ বাদেও পিঠাগুড়ি আৰু চুজিৰে আমি এনেকৈ সোৱাদযুক্ত কেক বনাব পাৰোঁ। হয়তো আটা ময়দাৰ দৰে ফ্লাফি বা বেছি ফুলাযুক্ত কেক নহ'ব পাৰে, কিন্তু সোৱাদত কোনো গুণে কম নহয়। মই বনালোঁ এয়া পিঠাগুড়ি আৰু চুজিৰে। ইয়াতে দিলোঁ 2টা জাহাজী কল। তাৰপিছত সোৱাদৰ কাৰণে মই চেনি ব্যৱহাৰ কৰা নাই, মই গুড় দিলোঁ। বাতিটো দেখিছে নহয়, এই বাতিৰে এবাতি গুড় দিলোঁ আৰু সেই একেটা বাতিৰে মই এবাতি চুজি দিলোঁ। দি পেলাই তাৰপিছত ঠিক মিডিয়াম চাইজৰ কাপ এটাৰে মই একাপ গাখীৰ দিলোঁ। দি ধুনীয়াকৈ মই মিক্সাৰত এইখিনি মাৰি ল'লোঁ। মই কাৰণ হাতেদি মাৰিলে এইখিনি বস্তুখিনি মিহি নহ'ব, সেয়ে মই মিক্সাৰতে মাৰিলোঁ আৰু মিক্সাৰত মাৰিলে সুবিধা হয়। তাৰপিছত ইয়াত দেখিলেনে ইমান ধুনীয়াকৈ মিহি হৈ গ'ল। এতিয়া মই সেই একেটা বাতিৰে এবাতি পিঠাগুড়ি দিম। তাৰপিছত সেই একেটা বাতিৰে মই এবাতিতকৈ আধা, মানে আধাতকৈ অলপমান বেছি মই ৰাইচ ব্ৰেন অইল দিছোঁ। আমি যিহেতু ৰিফাইন তেল ব্যৱহাৰ নকৰোঁ। আপোনালোকে যদি ৰিফাইন থাকে ৰিফাইনো দিব পাৰে। তাৰপিছত অকণমান বেকিং ছ'ডা দিলোঁ। তাৰপিছত 1.5 চামুচ মই ভেনিলা এচেঞ্চিয়েল দিলোঁ। দি ধুনীয়াকৈ আকৌ এবাৰ মই মিক্সাৰত মাৰি বস্তুখিনি মিলাই ল'লোঁ। লৈ পেলাই এয়া দেখিছেনে, যিটো বেটাৰটোৰ হেৰিটো চাই ল'ব, বহুত বেছি পনীয়াও নহয়, বহুত বেছি ডাঠো নহয়। আৰু কেক বনোৱাৰ হেৰিটোতো জানেই, জোখটোতো জানেই নৰ্মেলি চবেই। তাৰপিছত ধুনীয়াকৈ মই কেক বাতিটোত এনেকৈ অকণমান তেল সানি তলত এখন কাগজ দি পেলাই মই ইয়াতে বাকি দিলোঁ। এতিয়া আহিল বেক কৰাৰ সময়। এতিয়া বেকটো ক'ত কৰিম? যিহেতু মোৰ অভেন নাই, সেইটো কাৰণে মই আগতেও কৈছিলোঁ মই এইবিলাকত মেনেজ কৰাত ভাল বুলি পেলাই। তাৰপিছত মই কি কৰিলোঁ, ধুনীয়াকৈ আমাৰ চচ এটা আছিলে, সেই চচটোত ষ্টেণ্ডডাল পাতি পেলাই চচটোতে মই বহাই দিলোঁ। খালি চচটোত মোৰ এটা প্ৰব্লেম হ'ল, কি হয় চচটোৰ ঢাকনিখন মানে অকণমান সেই তেৰাপেকা হৈছে যে, তাৰ কাৰণে অকণমান মানে ভাপটো বাহিৰলৈ ওলাই গৈছে। সেইটো কাৰণে মানে অকণমান আৰু অলপ ভালকৈ ফুলিলে হয় আৰু কেকটো। তাৰপিছত এয়া কেকটোৰ ওপৰত মই হেৰি দিলোঁ, ব্লেকবেৰী ছটিয়াই দিছোঁ ওপৰত ডিজাইনৰ কাৰণে। আপোনালোকে দিলেও দিব পাৰে, নিদিলেও কোনো কথা নাই, এইটো অপশ্যনেল হয়। তাৰপিছত এয়া দেখিছেনে 20 মিনিটমান ৰখাৰ পিছত মই এনেকৈ টুথপিক এডালে খুচি চালোঁ। খুচি চাই যদি টুথপিকডালত লাগি নাহে তেনেহ'লে কেকটো ভাবি ল'ব সম্পূৰ্ণৰূপে সিজি আহিছে। তাৰপিছত মই কেকটো সিজিছে অলৰেডি, কিন্তু কালাৰৰ কাৰণে অলপ দেৰি আৰু ৰাখি দিলোঁ। এয়া চাওক ইমান ধুনীয়াকৈ ফুলি উঠিছে আৰু খুব কোমল হৈছে আৰু খাবলৈও বহুত বেছি সোৱাদ হৈছে। এয়া দেখিছেনে, মই ক'লোঁ নহয় স্বাস্থ্যৰ কাৰণেও উপকাৰী, যিহেতু আটা ময়দা আমাৰ স্বাস্থ্যৰ কাৰণেও বৰ এটা ঠিক নহয় বুলি কয়। সেইটো কাৰণে আৰু পিঠাগুড়ি চুজি কোনো ধৰণৰ উপকাৰো নকৰে। তাৰপিছত মই তাতে আধা দিছিলোঁ আৰু আধা ৰাখিছিলোঁ। এই আধাখিনি মই বনালোঁ চকলেট দি পেলাই, মানে সেইখিনি আমাৰ ছোৱালীৰ ডিমাণ্ড আছিলে, তাইক এটা চকলেট কেক লাগে। তাৰপিছত আৰু সেই চকলেট দি পেলাই এইখিনি, বাকীখিনিতো চব ছেমেই হয়, খালি মই চকলেটৰ গুড়া চকলেট মানে কোকো পাউডাৰ 2 চামুচ দিলোঁ। দি ওপৰত মই নৰ্মেল যিটো বাদাম হয় সেই বাদামৰ গুড়ি অলপ ছটিয়াই দিলোঁ ডিজাইনৰ কাৰণে। এইটো অপশ্যনেল হয়, দিলেও দিব পাৰে, নিদিলেও কোনো কথা নাই। মই দেখিবলৈ ধুনীয়া হোৱাৰ কাৰণে মই এনেকৈ দি দিলোঁ। ছেম একেই প্ৰচেছতো এইখিনি বনাই ল'লোঁ। তাৰপিছত এইটো দেখিছেনে ইমান ধুনীয়া হৈছে নহয়, খাবলৈও মানে বহুত বেছি সোৱাদ হৈছে, দেখিবলৈও ধুনীয়া হৈছে। দেখিছেনে ইমান ধুনীয়াকৈ ফুলিছে আৰু খুব ছফ্ট হৈছে, মানে দেখিবলৈ ধুনীয়া হৈছে। এইটো হৈ গ'ল চকলেটৰ, আৰু এইটো যিটো নৰ্মেল বানানা কেক হয়, বানানা ফ্লেভাৰৰ, সেইটো হয়।